হাই ষ্টুডেণ্টছ আমি এই ভিডিঅ'টোত এটা আমি ৰিলেশ্যনৰ বিষয়ে ষ্টাডি কৰিম সেইটো হৈছে ফকেল লেন্থ আৰু ৰেডিয়াছ অফ কাৰ্ভেচাৰৰ মাজৰ ৰিলেশ্যনছ তোমালোকে অলৰেডি এফ ইকুৱেল আৰ বাই টু এই ৰিলেশ্যনটো পাই আহিছা এতিয়া আমি এইটো এই ৰিলেশ্যনটো ডেৰাইভ কৰিম অ'কে ৰিলেশ্যনটো ডেৰাইভ কৰিবৰ কাৰণে প্ৰথমতে আমি এখন কনকেভ মিৰ ড্ৰ কৰিব লাগিব এনেকৈ আমি প্ৰথমতে কনক্ৰেভ মিৰৰ ড্ৰ কৰিলোঁ এইটো কি হ'ব ইয়াৰ মিড পইণ্ট অ'কে আৰু ইয়াত কিমান কি হ'ব ইয়াৰ চেণ্টাৰটো হ'ব গতিকে এতিয়া চেণ্টাৰ আৰু প'লৰ মাজেৰে এডাল আমি এক্সিছ আনিব লাগিব এডাল লাইন আঁকিব লাগিব আৰু সেই লাইন এডাল কি বুলি কোৱা হ'ব প্ৰিন্সিপাল লাইন বুলি কোৱা হ'ব অ'কে এইখন যিহেতু কনক্ৰেভ মিৰৰ হয় গতিকে আমি এনেকুৱাকৈ এইফালে দিব লাগিব যদি চেণ্টাৰ হয় যদি প'ল হয় তেনেহ'লে ইয়াৰ মাজৰ এই পইণ্টটোৱে কি হ'ব ফ'কাছ পইণ্ট এফ হ'ব অ'কে এতিয়া এটা আমি ৰে কনচিডাৰ কৰিলোঁ সেই ৰেটো কি হ'ব প্ৰিন্সিপাল এক্সিছৰ পেৰেলেল যদি এনেকৈ প্ৰিন্সিপাল এক্সিছৰ পেৰেলেল হয় আফ্টাৰ ৰিফ্লেকশ্যন ৰেটো কি হ'ব এনেকৈ ফ'কাছৰ মাজেৰে পাৰ হৈ যাব এনেকৈ ফ'কাছৰ মাজেৰে পাৰ হৈ যাব এতিয়া ইয়াত আমি এনেকুৱাকৈ এডাল কি আঁকিব লাগিব নৰ্মেল আঁকি ড্ৰ' কৰিব লাগিব গতিকে যদি এইটো থিতা হয় এইটো কিমান হ'ব এইটো থিতা হ'ব এটা কথা মন কৰিবা যদি এইটো থিতা হৈছে তেনেহ'লে এইটো এই এংগলটো কিমান হ'ব জানানে থিতা হ'ব কিয় থিতা হ'ব চোৱা এডাল লাইন আৰু এডাল লাইন যদি পেৰেল হৈ আছে এনেকে এই লাইনডালে কি কৰিছে ইয়াক ছেট কৰিছে গতিকে এই এংগলটো আৰু এই এংগলটো কি হ'ব ছেইম হ'ব অ'কে গতিকে এইটো সেইকাৰণে থিতা হ'ব ঠিক তেনেকুৱাকে এই এংগলটো এই এংগলটো হ'ব টুৱাইজ থিতা টুৱাচ থিটা হোৱাৰ কাৰণটো কি চোৱা যদি এইটো থিটা হয় এইটো থিটা হয় তেনেহ'লে এই দুটা মিলি কিমান হ'ব টুৱাইলছ থিটা গতিকে এই ট'টেল এংগুলটোৰ সমান কি হ'ব এই এংগুলটো হ'ব কিয় এডাল লাইন এডাল লাইনত এই প্লেনে কি কৰিছে ক্ৰছ কৰিছে গতিকে এইটো কিমান হ'ব টুৱাইছ ঠিটা অ'কে এতিয়া এতিয়া আমি কি উলিয়াম টেন থিটাৰ ভেলুটো উলিয়াম টেন থিটা অ'কে ইয়াত আমি এম বুলি ক'লোঁ এই পইণ্টটো এম বুলি ক'লোঁ আৰু ইয়াৰ পৰা এনেকৈ এডাল আমি লাইন ড্ৰ কৰিছোঁ ইয়াত এইটো পি পই একে এই পইণ্টটো আৰু এই পইণ্টটো ছেইম আছে যদি আমি টেন থিটাৰ ভেলুটো উলিয়াওঁ চোৱা তেতিয়াহ'লে কি হ'ব এই টেন থিটা আমি এই থিটাটো ল'ব লাগিব তেতিয়াহ'লে এম পি এম পি বাই কি হ'ব চি পি এম পি বাই চি পি অ'কে যদি আমি এইবাৰ আকৌ কি ল'লোঁ টুৱাইচ টেন টুৱাইচ থিটা টেন টুৱাচিটা হ'লে এই এংগলটোৰ কাৰণে এইটো কি হ'ব এম পি বাই এফ পি এতিয়া এটা কথা মন কৰিবা এম পি এম পি এ থাকিলে চি পি চি পি মানে কি আছিলে চি পি মানে আৰ এইখিনিৰ পৰা ইয়ালৈ এই ডিচিশ্যন আমি কি বুলি ক'ব পাৰোঁ ৰেডিয়াছ অফ কাৰ্বিচাৰ অ'কে গতিকে এইটো কি হ'ব টেন থিটা এতিয়া টেন টুৱাইচ থিটা এইটো এম পি এফ পি আমি এফ পি টো কি লিখিব পাৰোঁ এইটো এফ এফ মানে কি ফকেল ফকেল লেনথ অ'কে এইবাৰ চাবা যদি থিতাৰ মান যদি বহুত কম হয় স্মল হয় থিতাৰ ভেলুটো তেতিয়াহ'লে আমি এইটো কেনেকৈ লিখিব পাৰোঁ থিটা ইকুৱেল এম পি আৰু আৰ লিখিব পাৰোঁ ইয়াৰ পৰা তেনেহ'লে আৰু ইয়াৰ পৰা কি লিখিব পাৰোঁ টুৱাইচ থিটা ইকুৱেল লিখিব পাৰোঁ এম পি আৰু এফ কাৰণ কিয় এনেকুৱাকৈ লিখিলোঁ থিয়টাৰ ভেল্যুটো বহুত কম হয় সেইকাৰণে আমি এনেকৈ লিখিব পাৰোঁ এইবাৰ যদি আমি এইটো ইকুৱেশ্যন ওৱান কৰিলোঁ সেইটো ইকুৱেশ্যন টু কৰিলোঁ এতিয়া ইকুৱেশ্যন টুত আমি ওৱানৰ ভেল্যুটো বঢ়াব পাৰোঁ ইকুৱেচন টুত আমি ইকুৱেশ্যন টু হয় থিয়টাৰ ভেলুটো বঢ়াই দিব পাৰোঁ গতিকে ইকুৱেশ্যন টুত যদি আমি ওৱানৰ পৰা আমি থিয়টাৰ ভেল্যুটো বঢ়াই দিওঁ কিমান হ'ব এম পি আৰ ইকুৱেল কিমান হ'ব এম পি বাই এফ এম পি এম পি কেনচিল হ'ব ক'লে কিমান হ'ব টুৱাইচ আৰ বাই ওৱান বাই এফ অ'কে এতিয়া এইখিনি কথা এই ৰিলেশ্যনটো আমি কেনেকৈ লিখিব পাৰোঁ এফ ইকুৱেল আৰ বাই টু এনেকৈ লিখিব পাৰোঁ গতিকে এই ৰিলেশ্যনটোৱে কি আছিলে আমি ডেৰাইভ কৰিব লগা ৰিলেশ্যনটোৱে কোনটো আছিলে এই ৰিলেশ্যনটো আছিল অ'কে তোমালোকে নিশ্চয় ভালকৈ বস্তুটো বুজি পাইছা Okay, thank you.